এটা বিশেষ দৃশ্য আপোনাক দেখুৱাম খাকি পোছাকত দাগ লগোৱা আৰক্ষীক লেইছেই করিলে রাইজে দৃশ্য হৈছে গোৱালপাৰাৰ মাটিয়া থানার উৎকোচলৈ গ্রেপ্তার হৈছিল আৰক্ষীৰ সহকারী উপপৰিদৰ্শক এ এছ আই সবিন পাল দাস জেৰাৰ অন্তত মাটিয়া থানার পৰা গুৱাহাটীলৈ আনি থকা অৱস্থাত ৰাইজে আগভেটি ধৰিলে এ এছ আই সবিন পাল দাসক কঢ়িয়াই অনা আৰক্ষীৰ গাড়ী আৰু সৃষ্টি কৰিলে এটা অভাৱনীয় পৰিস্থিতিৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত এ এছ আই সবিন পাল দাস মাটি আৰক্ষী থানার এ এছ আই সবিন পাল দাসক গ্রেপ্তার কৰা হৈছে আৰক্ষী থানাত উৎকোচলৈ হাতে লোটে গ্রেপ্তার হৈছে এ এছ আই ধৃত সবিন পাল দাস বর্তমান জেরা চলাই থকা হৈছে সবিন পাল দাসর গ্রেপ্তার হওয়ার পাছতে সবিন পাল দাসর গোয়ালপাড়ার ঘরতো তালাচী চলায় আরক্ষী আমি দৃশ্য আপনার দেখাইছো এটা বিশেষ দৃশ্য খাকি পোশাকত দাগ লগা আরক্ষীক লেইছে করেছে রাইজে গোয়ালপাড়ার মাটিয়া থানার এই দৃশ্য উৎকোচ লৈ গ্রেপ্তার হয়েছিল আরক্ষীর সহকারী উপপরিদর্শক এ এস আই সবিন পাল দাস আর এইজন সবিন পালে গোচর নিষ্পত্তির নামত 25,000 টাকার উৎকোচ বিচারিছিল আৰু এনেদৰে বিভিন্নজনক মানসিকভাৱে হাৰাশাস্তি কৰিছিল গোচৰ নিষ্পত্তিৰ প্ৰলোভন দি 20-25,000 কোটি টকাৰ উৎকোচ বিচাৰি আহিছিল দীৰ্ঘদিনৰে পৰাই মানসিকভাৱে হাৰাশাস্তি বিভিন্নজনক হেঁচা প্ৰদান কৰি আহিছিল এ এছ আই সবিন পাল দাসে আৰু অৱশেষত হাতে লোতে ধৰা পৰিল উৎকোচ লোৱাৰ সময়ত সবিন পাল দাস আৰু নিশা সবিন পাল দাসক কঢ়িয়াই অনা আৰক্ষীৰ বাহন আগচি ধৰি ৰাইজে লেইছে কৰিলে সৃষ্টি হ'ল এক অভাৱনীয় পৰিস্থিতিৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰে এ এছ আই সবিন পাল দাস আৰু বৰ্তমান জেৰা চলাই থকা হৈছে গ্ৰেপ্তাৰ হোৱাৰ পাছতে সবিন পাল দাসৰ গোৱালপাৰাৰ ঘৰতো তালাচী চলাইছে আৰক্ষীয়ে কয় তহঁতৰ নামত কি আছে এনেকৈ মাতি কেনে বেয়া বেয়া ভাষা আর কইছিল যে 35,000 টাকা দিবি কে সব হ্যাক করে দিম মই আপোনালোকক বিচাৰিছিল হ্যাঁ এটো কোনে কৈছিল সবিন পালে সবিন পালে কৈছিল যে 35,000 টাকা দে সব হ্যাক করে দিম রেকর্ডিং করছিল মই তে পিছত কলো যে স্যার আজি তো আমার লগত টাকা নাই তে কেতিয়া দিব মই 4-5 দিন টাইম লাগো স্যার নাকি কলো কয় পিছত কয় দেওবারে দিব পারবি হ্যাঁ স্যার দেওবারে দিব পারে আজি টকা চকা লৈ কিনে ডাইরেক্ট আহিছো আহি কিনে মোৰ দাদাৰ মই গৈছোঁ ফাৰ্ষ্টত এ টি চাইডত আছিল তাৰপিছত টকা দিছোঁ টকা দিয়াৰ পিছত টকা লৈ কিনে পকেটত ভৰাই কিনে মই কৈছোঁ ছাৰ কেছ যদি হেক কৰোঁ তেতিয়া চহীটো ল'ব লাগিব যিহেতু কেছ হৈছে কৈ চহী নালাগে যা মই কেনেকৈ হেক কৰিম কৰিম টকা লৈ কিনে পকেটত ভৰাই থৈ দিছে তেতিয়া মই মিছ কল মাৰিছোঁ ডি এছ পি ছাৰৰ তাত ডি এছ পি ছাৰ তাত খাৰা আছিল ডি এছ পি ছাৰ যাই কিনে লগে লগে দৌৰি কিনে যাই কিনে হাত ধৰিল হাত ধৰাৰ পিছত আৰু ষ্টাফ আছিল চবে যাই কিনে ধৰি পেলাম আমাৰ বাকী টীমটো থানাতে আছে তেওঁক হাতে লৈ কৰা আহিছিল